Hello friends, welcome to Chaitannya vlogs আৰু আপোনালোকে সকলোৱে জানে যে মই মাজে মাজে আপোনালোকলৈ কিছুমান ৰেচিপিজ লৈ আহোঁ যিবোৰ মই নিজে ঘৰত ট্ৰাই কৰোঁ মই খাওঁ যেতিয়া লাগে যে মোৰ এই বস্তুটো আপোনালোকক শ্বেয়াৰ কৰিব লাগে তো তেতিয়া মই লৈ আহোঁ তো আজি মই আনিছোঁ আপোনালোকলৈ মুলি কা পৰাঠা এইটো মুলি হয় এইটো ৰঙা মূলাটো মই লৈছোঁ আপোনালোকে বগা মূলাটোও ল'ব পাৰে আৰু এতিয়া মুলি কা পৰাঠা কেনেকৈ বনাব লাগে মই আপোনালোকক দেখুৱাই আছোঁ মোৰ চেনেলটো চাই থাকক সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব তো প্ৰথমতে আমি মুলিটো গুছাই ললো এনেকৈ বাকলি গুছাই আমি ৰুকি ল'ব লাগিব আৰু এনে ধৰণে খুব মিহিকে ৰুকি ল'লে আমাৰ পৰঠাখন খাবলৈও ভাল হয় আৰু বনাওঁতেও সহজ হয় এনে ধৰণে ৰুকি ল'ম আৰু ৰুকি লোৱাৰ পিছত মই আপোনালোকক দেখুৱাই আছোঁ যে কি কৰিব লাগে ৰুকি লোৱাৰ পিছত এতিয়া মূলাই যিহেতু খুব পানী এৰে গতিকে আমি পানীটো এটা সাইডত চেপি হাতৰ মুঠিৰে আমি এনেকৈ চেপি পানীখিনি উলিয়াই আমি এখন বেলেগ প্লেটত আমি মূলাখিনি এনে ধৰণে থৈ যাম তেতিয়া আপোনাৰ পৰঠাখনত মূলাখিনি ভৰাই বেলুতে আপোনাৰ সহজ হ'ব আৰু এয়া দেখিলে মই এতিয়া পুৰা ড্ৰাই কৰি ললোঁ মূলাখিনি চেপি ললোঁ ইয়াত পানী নাই আৰু এতিয়া মই লৈছোঁ পিঁয়াজ আৰু কেঁচা জলকীয়া পিঁয়াজ আৰু কেঁচা জলকীয়াই লাগিব বিশেষ বস্তু নালাগে আৰু এতিয়া মই পিঁয়াজ আৰু কেঁচা জলকীয়াখিনি আপোনালোকক মই দেখুৱাই আছোঁ কি কৰিব লাগে এতিয়া মই পেন এটা বহাই দিলোঁ আৰু পেনত মই অকণমান সৰিয়হৰ তেল দিছোঁ বেছি তেল নালাগে কাৰণ বেছি তেল দিলে ৰুটিখনত বেলুনতে ফাটি ফাটি ওলাই যাব চ' অকণমান ড্ৰাই হ'ব লাগিব বস্তুটো তো এতিয়া মই পিঁয়াজ আৰু জলকীয়াখিনি দি পেলাই অকণমান ষ্টিৰ ফ্ৰাই কৰি লৈছোঁ লৈ এতিয়া মূলাখিনি মই তাতে দি দিছোঁ শুকান মূলাখিনি যিখিনি মই পানী চেপি থৈছিলোঁ সেই মূলাখিনি দি পেলাই খুব ধুনীয়াকৈ লৰাই দিব এয়া দেখিছে এতিয়া মই দিছোঁ ইয়াত হালধি আৰু জোখ অনুযায়ী দিছোঁ মই নিমখ আৰু এতিয়া অকণমান ধনিয়া গুড়ি দি দিব ধনিয়া পাউডাৰ আৰু আপুনি অকণমান ৰঙা জলকীয়াৰ গুড়ি দিব যদি অকণমান জ্বলা খাই ভাল পায় ৰঙা জলকীয়া গুড়ি অকণমান দিব পাৰে নিদিলেও নাই এইটো অপশ্যনেল হয় আৰু এতিয়া খুব ধুনীয়াকৈ লৰাই ল'ব মিক্স কৰি ল'ব বস্তুখিনি কাৰণ পৰঠাখনত বেলুনতে তেতিয়া আপোনাৰ সহজ হ'ব পিঁয়াজখিনি অকণমান নৰম হ'ব লাগিব নহ'লে আটাটো ফাটি ওলাই যোৱাৰ চান্স থাকে আৰু এয়া দেখিলে মই নমাই ল'লোঁ এতিয়া ঠাণ্ডা হ'বলৈ দিম আৰু এতিয়া মই লৈছোঁ আটা তো আটা আপোনালোকে পৰাপক্ষত ৰঙা আটাটো ল'ব মানে যিটো হয় আপুনি যিকোনো ব্ৰেণ্ডৰ আটা ল'ব পাৰে কিন্তু ময়দা বা বেলেগ ধৰণৰ বস্তু নল'ব তেতিয়া পৰঠাখন লিকতা হৈ যায় এতিয়া মই ইয়াতে অকণমান নিমখ মিলাই ল'লোঁ আৰু এতিয়া মই গৰম পানীৰে আটাখিনি মাৰি ল'ম ইয়াত মই চামুচ ব্যৱহাৰ কৰিছোঁ এইকাৰণে যে পানীখিনি খুব গৰম হয় অলপমান বেছি গৰম পানী দিব তেতিয়া বেছি ভাল হয় আৰু ঠাণ্ডা হোৱাৰ লগে লগে মই হাতেৰে মুঠি এনেধৰণে আটাখিনি মাৰি ল'লোঁ আৰু আপোনালোকক দেখুৱাইছোঁ এয়া খুব বেছি ছফ্টো হ'ব নালাগে খুব বেছি হাৰ্ডো হ'ব নালাগে এটা নিয়মত আপোনালোকে বনাই ল'ব এয়া মই সৰু সৰুকৈ এটা গোল বনাই ল'লোঁ আৰু এতিয়া মই পৰঠাৰ কাৰণে ৰেডি কৰি ল'লোঁ এতিয়া মই বেলনাত পৰঠাটো বেলি যাম আৰু আপোনালোকক দেখুৱাই যাম যে কেনেধৰণে প্ৰথমতে এখন ৰুটি বেলি ল'ব আপোনালোকে যেনেধৰণে মই বেলি আছোঁ তো ৰুটিখন বেলি লোৱাৰ পিছত এতিয়া আমি যে ভাজি থৈছিলোঁ যিখিনি মূলা সেই মূলাৰ পৰা অলপমান মূলা আপুনি দি দিব যিমানখন পৰঠা বনাব সিমানখিনি আপুনি মূলাখিনি ভাগ কৰি ল'ব তেতিয়া এটা জোখ পোৱা যায় আৰু এনেধৰণে আপুনি ফ'ল্ড কৰিব ফ'ল্ড কৰি এইটো মই এইকাৰণে দেখুৱাইছোঁ কাৰণ মই এনেকৈ বনাওঁ আৰু কোনোবাই যদি বেলেগ ধৰণে বনাব বিচাৰে সেইটো বনাব পাৰে তো মই এনেকৈ বনাইছোঁ এনেকৈ বনালে ফাটিও নাযায় আৰু খুব ধুনীয়া হয় আৰু স্কুৱেৰ শ্বেপৰ পৰঠাখন খাবলৈও ভাল লাগে আৰু এতিয়া মই ইয়াত চাৰিও চাইডে আটা লগাই লৈছোঁ আৰু এতিয়া মই এই পৰঠাখন বেলি আপোনালোকক দেখুৱাই আছোঁ কেনেধৰণে কিন্তু খুব ছফ্টলি বেলিব লাগিব এনেকুৱা নহয় যে আপুনি যদি বেছি জোৰকৈ বেলে তেতিয়াহ'লে মূলাখিনি ওলাই যাব আৰু ওলাই গ'লে পৰঠাখন হৈ নুঠিব গতিকে অকণ অকণ আটা দি পেলাই আপুনি এনেধৰণে বেলি ল'ব মই দেখিছে 6-7খন পৰঠা বেলি ল'লোঁ আৰু এতিয়া মই টাৱা বহাই দিম আৰু টাৱাত মই পৰঠাখন প্ৰথমতে শুকানে পৰঠাখন সেকিম শুকান ৰুটি যেনেধৰণে বনায় তেনেধৰণে দুইটা ছাইড আপুনি ভালকৈ সেকি ল'ব নহ'লে কি হ'ব আটাটো কেঁচা কেঁচা হৈ থাকিব আপোনালোকে দেখিছে এতিয়া এটা ছাইড শুকান হৈ গ'ল আৰু আনটো ছাইড মই এতিয়া এনেধৰণে ড্ৰাই কৰি বনাই লৈ তাৰ ওপৰত মই তেল দিম আৰু তেল দি মই এনেধৰণে পৰঠাখন ফ্ৰাই কৰিম আৰু এয়া মোৰ পৰঠা ফ্ৰাই হৈ আছে এতিয়া অলমষ্ট ৰেডি হৈছে পৰঠাখন খাব পৰাকৈ গতিকে আপুনি আচাৰৰ লগত বা দৈৰ লগত আপুনি যিহৰ লগতে খাব বিচাৰে পৰঠাখন আপুনি খাব পাৰে গতিকে আজিৰ ৰেচিপিটো কেনেকুৱা পালে মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু মোৰ চেনেল চৈতন্য ব্লগ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু বেল আইকনটো প্ৰেছ কৰি দিব তেতিয়া মোৰ আহিবলগীয়া নতুন নতুন ভিডিঅ'ৰ নটিফিকেশ্যনছবোৰ আপোনালোকে পাই থাকিব তো আজিৰ কাৰণে লৈছোঁ বিদায়